হে দোস্ত, আজি মায়ে একদম ৰাতিপুৱা 4টা বজাত উঠাই দিছে, কাৰণ আমি জখলাবন্দা যাম, পাপাৰ কিবা কাম আছে। গা পা ধুই পেলাই আমি অকল চাহ খাই ওলাই গ'লোঁ। এয়া চাওক কিমান গাড়ী লাইন লাগিছে, লাইনটো কিহৰ কাৰণে লাগিছে আপোনালোকে জানেনে? আজি দেওবাৰে আমাৰ ইয়াত বজাৰ বহে, এই বজাৰখনৰ নাম বিহৰা বজাৰ। দোস্ত আপোনালোকে জানেনে, বিহৰা বজাৰত সবতছে ডাঙৰ গৰু বজাৰ হয়। ইমান ৰাতিপুৱা বজাৰৰ কাৰণে ইমান ভিৰ লাগিছে। আৰু এয়া চাওক, ইয়াৰ পৰা গৰু বজাৰ আৰম্ভ হ'ল। ইমান গৰু আৰু ইমান মানুহ দেখিছে না আপোনালোকে দোস্ত? দোস্ত আপোনালোকে কোনোবা যদি গৰু ল'বলৈ বিচাৰে বিহৰা বজাৰ আহিব। বিহৰা বজাৰ একেবাৰে নুমলীগড়ৰ লগতে লাগি আছে। আৰু এয়া চাওক, ইয়াত ছাগলী বজাৰ লাগিছে। আৰু এয়া চাওক, বজাৰৰ ঘৰবিলাক খালী হৈ আছে, এতিয়ালৈকে মানুহ অহা নাই। আৰু এনেকৈ আমি আহি আহি বোকাহাট টাউন পালোঁ। এয়া বোকাহাটৰ ফেমাছ কলপাতত দিয়া পুৰি আৰু আলু চব্জি খালোঁ আমি। পুৰি খাই থাকোঁতে পাপাৰ ওচৰত ফোন আহিল, আজি জখলাবান্দা নগ'লেও হ'ব। জখলাবান্দা যোৱা আমাৰ কেঞ্চেল হ'ল, সেইটো কাৰণে আমি মাহী ঘৰত গুচি যাম। মাহী ঘৰত আহি দেখিছোঁ আৰু আলহী আছে, আৰু মাহী আমাক চৰবত দিছে। এতিয়া আমি মাহীৰ ঘৰত চাহ তাহ খাই পেলাই নানা ঘৰত এপাক সোমাম। আৰু নানা ঘৰত আহি দেখিছোঁ নানাই আমাৰ কাৰণে এগাল টোপোলা বান্ধি ৰাখিছে। টোপোলাকেইটা মই গাড়ীত সোমাইছিলোঁ আৰু নানাই কঁঠাল আনি দিছে আমাক। টোপোলাবিলাকত কি আছে মই আপোনালোকক ঘৰত গৈ দেখাম। আৰু এয়া চাওক, নানায়ে মোক হেল্প কৰিছে টোপোলাকেইটা ভৰোৱাত। আজি ভিডিঅ'টো মই একেবাৰে সৰু বনাইছোঁ। মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। দোস্ত আমি ঘৰত আহি টোপোলাবিলাক খুলিলোঁ আৰু টোপোলা চাওক এইবিলাক আছিল। এইবিলাক চব মোৰ নানা বাৰীৰ। আজি ভিডিঅ'টো ইমানে, আকৌ এটা নতুন ব্লগত লগ পাম, তেতিয়ালৈকে বাই।